আৰু এবাৰ আহনগুৰিত দেখা পাব মহটো। গতিকে ভালদৰে ভিডিঅ'টো চাই লওক। টু হাই এভরিওয়ান, আর ব্লগৰ আন এটা মহবিদ্যালয় আপনার সকলকে স্বাগত জানাইছো। আজি আহিছো হালদিবাড়ির মফি চালি ঘরলে, আর তেখেতৰ মহাল খুব ধুনিয়া হয়ে আছে, আজি তাকে দেখাবর কারণে আহিলো। পিছে বেশি দেরি নকো, আহক ভিডিওটো আরম্ভ করে দিও। হালদিবাড়ির মফি চালির মহাল চাওক, এটো হল মতা মহটো। চারিফালে দেখুৱাই দিছো, স্বাস্থ্য পাতি ঠিকই আছে বাৰু। আৰু এজনী হল মাইকীজনী, চাই লওক। শিং বহিয়া হয়ে আছে মাইকী মহ হলেও, চাওক কিমান দীঘল শিং। ইহঁতৰ লগত এটা পোৱালিও আছে, এফালে পোৱালিটো দেখুৱাই দিছো। এইটো ইহঁতৰ পোৱালিটো চাই লওক। হালদিবাড়ী মফি চালিৰ মহাল এহাল। আৰু গাইজ, মফি চালি তেখেত এতিয়া এইমাত্ৰ ঘাঁহ কাটি আহিছে, গতিকে তেখেত আহিব নোৱাৰিলে। তেখেতৰ পুত্ৰ আছে, চাওক তোমাৰ নামটো কি? সাজাদুৰ ৰহমান। আৰু মহাল আনা কিমান দিন হৈছে? দুবছৰ আঢ়ৈ বছৰ আনিছিল, গম পোৱা নেকি? এইটো আমাৰ গাঁৱে পোৱালি আছিলে, এইখিনিতে হাইদেলি বুলি কয় আগতে, তাৰ আছিলে, তাৰ পৰা আমি কিনিলো তাৰপিছত। আৰু মহাল এবাৰ দাঁতিছেনে? এবাৰ দাঁতিছে। 2024 চনত কত কত যুঁজাব নিছিলা? 2024 চনত বহলা ফিল্ডত, তেলাহী, আকৌ জালুকী, আকৌ ইয়াত ডুবৰী তলত নিয়া গৈছিলে। আৰু এতিয়া মহ যুঁজ আহি আছে, 2025 চনত ক'ত নিম বুলি ভাবিছা? আহনগুৰিতে নিম বুলি ভাবি আছো। আহনগুৰি আৰু আৰু আহনগুৰি, তাৰপিছত আকৌ মানে ওচৰ পাছৰ হৈ থাকিব নহয়, বহুত কলা থাকে। নিওঁ আৰু তাৰপিছত আহনগুৰি প্ৰথমটো নিলোঁ। ঠিক আছে, তোমাক ধন্যবাদ থাকিলে। গাইজ চাই লওক মহাল আকৌ এবাৰ ভালদৰে। এতিয়া মহটো দাঁতি উঠিলে, আৰু চাওক মহটো স্বাস্থ্য পাতি ঠিকে আছে বাৰু। শিংকেইটা চাই লওক। আৰু আজি 3-4 দিনমান হ'ল ভিডিঅ' দিব পৰা নাই, এইটো আজি প্ৰথম ভিডিঅ' দিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আশা থাকিল, আৰু ভাল ভাল ভিডিঅ' আনি আছো বাৰু আপোনালোকৰ কাৰণে।
আজি ভিডিওটো এইটোৱে আছিল। আপোনালোকে চাই কেনেকুৱা পালে কমেন্টত জনাব নাপাহৰিব, আৰু আগলৈকে ধুনীয়া ধুনীয়া ভিডিও চাই থাকিব কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। আহি আছো অন্য এটা নতুন ধামাকা ভিডিঅ লৈ, চাই থাকিব আৰবি ব্লগছ।